শিশু শ্রমিক আইনক যেন কেৰেপ নকৰে একাংশই। মৰাণহাটত চৰাইদেউ জিলা শিশু শ্রমিক সুরক্ষা গোটৰ যুটীয়া অভিযানত এজন শিশু শ্রমিক উদ্ধাৰ কৰা হয়। এম বি সুইটস এণ্ড স্নেক্স নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানখনত শ্রমিক হিচাপে নিয়োজিত আছিল শিশুটি। উদ্ধাৰ অভিযানত জিলা শ্রম বিভাগ, জিলা শিশু সুরক্ষা বিভাগ, আৰক্ষী বিভাগ, চাইল্ডলাইন, জিলা প্ৰশাসনৰ লোক উপস্থিত থাকে। আনহাতে হাপেখাতিৰ পৰাও অভিযান চলাই 5 শিশু শ্রমিক উদ্ধাৰ কৰা হয়। শিশু শ্রমিক হিচাপে নিয়োজিত কৰা সকলৰ বিৰুদ্ধে আইনমতে ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি জানিবলৈ দিছে শিশু শ্রমিক সুরক্ষা গোটৰ বিষয়ববীয়াই। জিলা প্রশাসনের ফালৰ পৰা আমি চাইল্ড লেবাৰ ড্ৰাইভ এটা ষ্টাৰ্ট কৰিছিলোঁ। ইতিমধ্যে আমি হাপেখাতি কৰি আহিছোঁ, তাৰ পৰা 5 আমি শিশু শ্রমিক উদ্ধাৰ কৰিছোঁ আৰু ইয়াৰ মৰাণহাট চহৰৰ পৰা আমি এজন ল'ৰা উদ্ধাৰ কৰিছোঁ। ইতিমধ্যে আমি যিখিনি যাৱতীয় ব্যৱস্থা আমি সেইখিনি আগবঢ়াই নিম আৰু যিহেতু অসম চৰকাৰ, ভাৰত চৰকাৰে শিশু শ্ৰমিকসকলৰ ওপৰত ৰখাটো দণ্ডনীয় কৰি ৰাখিছে, গতিকে যি অনুষ্ঠানৰ পৰা আমি চাইল্ড লেবাৰজনক উদ্ধাৰ কৰিছোঁ সেই অনুষ্ঠানক লেবাৰ অফিচৰ ফালৰ পৰা জৰিমনা বিহা হ'ব বা তেওঁলোকৰ ওপৰত কেছ দিয়া হ'ব, এইখিনিকে জনালোঁ। আৰু ইতিমধ্যে আমি এই গোটেই ঘটনাটোৰ আমি মৰাণহাট পুলিচ থানাত এটা ৰিপৰ্ট দি পিনে আমি তেওঁক উদ্ধাৰ কৰি লৈ গুচি গৈছোঁ। ধন্যবাদ। ইয়াৰ আমাৰ লগত ডি চি পিও আছিল, জিলা প্ৰশাসন জড়িত হৈ আছে, আমি শিশু সুৰক্ষা সমিতি জড়িত হৈ আছোঁ আৰু তেনেধৰণে যিসকলে শিশু শ্ৰমিকৰ লগত জড়িত হৈ থাকে গোটেই বিভাগসমূহে মই আমাৰ ইয়াৰ লগত জড়িত হৈ আছোঁ। ইতিমধ্যে এই গোটেই ব্যৱস্থাটো লেবাৰ অফিচৰ ফালৰ পৰা লোৱা হ'ব, যিহেতু লেবাৰ অফিচ এই গোটেই বিষয়টোৰ ওপৰতো জড়িত হৈ আছে, তেওঁলোকে গোটেই ড্ৰাইভটোৰ ওপৰত আৰু যিজনে তেওঁক শিশু শ্ৰমিকজন ৰাখিছিলে তেওঁৰ ওপৰত বিহিত ব্যৱস্থা আমাৰ সংবিধানে যেনেধৰণে দিছে তেনেধৰণে আমাৰ লেবাৰ অফিচে তেওঁৰ ওপৰত বিহিত ব্যৱস্থা ল'ব।